ভগবানৰ ওচৰত এইটোৱে প্ৰাৰ্থনা কৰিছোঁ যাতে কোভিড ছিটুৱেশ্যনটো অসমত খুব সোনকালে ভাল হয় আৰু যাতে পৰীক্ষাখিনি পাতক, মেট্ৰিক পৰীক্ষা আৰু হাই ছেকেণ্ডাৰী ফাইনেল এক্সামিনেশ্যন। গতিকে এতিয়ালৈকে যিমানখিনি নিউজত চাই পেলাই মোৰ এইটো অনুমান, যিমানখিনি গম পাইছোঁ যে যদি পৰীক্ষা কেঞ্চেল হোৱাৰ চান্স থাকিলে হয় তেতিয়াহ'লে অলৰেডি কৈ দিলে হয় চৰকাৰৰ ফালৰ পৰা যে এক্সাম কেঞ্চেল হ'ব, তোমালোকে নেক্সট ষ্টাডিৰ কাৰণে কিবা এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপাৰেশ্যন কৰা, ঠিক আছে, বা কলেজত নামভৰ্তিবিলাক খুলি দিলে হয়। যিহেতু এতিয়ালৈকে একো ডিচিশ্যন হোৱা নাই, কিন্তু এটা কথা গম পোৱা যায়, যিহেতু আজিৰ তাৰিখলৈকে যিহেতু কোনো এটা সিদ্ধান্ত হোৱা নাই যে পৰীক্ষা পাতিম বুলিও কোৱা নাই বা পৰীক্ষা কেঞ্চেল বুলিও কোৱা নাই, গতিকে অলপমান অনুমান কৰিব পাৰি তেখেতসকলৰ যিবিলাক সংবাদমেল আছে যে পৰীক্ষা পাতাৰ চান্সটো খুবেই আছে যদিহে কোভিড ছিটুৱেশ্যনটো নিয়ন্ত্ৰণ হয়, ঠিক আছে। কাৰণ সকলোকে যদি পাছ কৰি দিয়া যায় ভৱিষ্যতলৈকে কিবা কলেজ এখনতোতো ধৰা চবেতো ভাল কলেজত পঢ়িব যাব, মই সেইটো কৈছোঁ, আৰু তেতিয়াও পৰীক্ষা পাতিবই লাগিব, এণ্ট্ৰেঞ্চ এক্সাম পাতিবই লাগিব। গতিকে চৰকাৰে মই যিমানখিনি চাই আছোঁ নিউজত এটা বস্তু তেখেতসকলে মন কৰি আছে যাতে আমাৰ অসমত কোভিড ছিটুৱেশ্যনটো খুব সোনকালে ভাল হৈ একদম নৰ্মেল ছিটুৱেশ্যন হৈ যায়, ঠিক আছে। আৰু বা অলপ যদি থাকেও যদি কোভিডৰ প্ৰব্লেমটো, তাৰমানে সেইটোতো চৰকাৰে ভাবিব ন যে এইখিনি কোভিড ছিটুৱেশ্যন আমি আৰামত হেণ্ডেল কৰি ল'ব পাৰিম, তাতে এক্সামখিনি পাতি দিব পাৰিব। এতিয়া এক্সামখিনি পাতাৰ ফলত আমাৰ বহুতখিনি সুবিধা হ'ব। সেইখিনি সুবিধা কি হ'ব, যে যিখিনি ল'ৰা ছোৱালী পঢ়াত সঁচাকৈ ভাল, বা যিখিনি ল'ৰা ছোৱালীৰ অলপ ইণ্টেলিজেঞ্চটো আছে, বা যিখিনি ল'ৰা ছোৱালীয়ে ধৰা এতিয়া হাই ছেকেণ্ডাৰীত যিবিলাকে পঢ়ি আছে তেখেতসকলে চাপ'জ কিছুমানে মেডিকেলৰ কাৰণে ইণ্টাৰেষ্টেড, আমি এতিয়া গম পাম ন যে এইখিনি ষ্টুডেণ্টে মেডিকেলৰ কাৰণে এটা ভাল পাৰফৰ্মেঞ্চ দিব পাৰিব, বা ভাল এজন সুদক্ষ ডক্টৰ হ'ব পাৰিব, বা এইজন ষ্টুডেণ্টে ভাল এজন ইঞ্জিনিয়াৰ হ'ব পাৰিব, ঠিক আছে, বা এইজন ষ্টুডেণ্টে ভালকৈ এদিন গ্ৰেজুৱেট ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট গ্ৰেজুৱেট কমপ্লিট কৰিব পাৰিব, অসমত নপঢ়িলেও বেলেগৰ পৰা হ'লেও ভাল দামী ইউনিভাৰ্চিটিৰ পৰা বা ডাঙৰ ইউনিভাৰ্চিটিৰ পৰা, ঠিক আছে। এতিয়া কথাটো হৈছে কি, যদি পৰীক্ষাটো নাপাতে তেতিয়াহ'লে সেইসকলৰ কাৰণে ভাল হ'ব যোনে পঢ়া পাতি কৰা নাই, ঠিক আছে, যোনে পঢ়া পাতি কৰা নাই যোৱা বছৰ, জাষ্ট এনেই মানে এইবিলাক খালী প্ৰটেষ্ট কৰিব লাগে, কেঞ্চেল বৰ্ড এক্সাম কিবা এক্সাম সেইবিলাক কৰি পেলাই সময়খিনি নষ্ট কৰিব লাগে, তেখেতসকলৰ কাৰণে খুব সুবিধাজনক হ'ব, কাৰণ তেখেতসকলে একো নপঢ়া চব পঢ়া কৰি তেখেতসকল পাছ কৰি যাব। কিন্তু যিবিলাকে সঁচাকৈ মেট্ৰিক পৰীক্ষাৰ কাৰণে সৰুৰে পৰা কিবা এটা সপোন দেখিছে, বা হাই ছেকেণ্ডাৰী পৰীক্ষাৰ কাৰণে কিবা এটা সপোন দেখিছে যে মই মেট্ৰিকত এটা ভাল ৰিজাল্ট কৰিম বা মেট্ৰিকত মানে ষ্টেণ্ড কৰিম, ঠিক আছে, বা যিসকলৰ এটা সপোন আছে যে হাই ছেকেণ্ডাৰী ফাইনেল এক্সামিনেশ্যনত মই ভাল পাছ কৰি বা ভালকৈ টপ লেভেল পাছ কৰি পেলাই মই মেডিকেল এণ্ট্ৰেঞ্চৰ কাৰণে মোৰ নিজৰ প্ৰিপেয়াৰেশ্যন চলাম, কিছুমান আছে যে মই দেলহি ইউনিভাৰ্চিটিত পঢ়িম, গ্ৰেজুৱেশ্যনটো দেলহি ইউনিভাৰ্চিটিৰ পৰা কমপ্লিট কৰিম, ঠিক আছে। গতিকে তেখেতসকলৰ কাৰণে মেট্ৰিক পৰীক্ষাটো বা হাই ছেকেণ্ডাৰী পৰীক্ষাটো পাতিলে খুবেই ভাল হয়, আৰু মই সেইটোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে অতি সোনকালে, এতিয়া বাৰু অলপ নামি আহি আছে কোভিডৰ ছিটুৱেশ্যনটো, অলপ ডিক্ৰিজ হৈ আছে, কমি আহি আছে, যাতে কমি একদম নিম্নগামী হৈছে, আৰু অতি সোনকালে যাতে চৰকাৰে এটা বস্তু ঘোষণা কৰে যে এতিয়া কোভিড ছিটুৱেশ্যনটো আমি ধুনীয়া কৰি মানে মেইনটেইন কৰিব পাৰিম, গতিকে পৰীক্ষাখিনি পাতা যাওক আৰু কোভিড প্ৰটকল মানি পেলাই যাতে আমাৰ ষ্টুডেণ্টবিলাকৰ কোনো অনিষ্ট নহয় বা আমাৰ ষ্টুডেণ্টখিনি যাতে কোনো অসুবিধা নহয়, ঠিক আছে। তো সেনেকৈ যদি পৰীক্ষাটো পাতে তেতিয়াহ'লে মই সেইটো বস্তুত সদায় ছাপোৰ্ট কৰি যাম, কাৰণ পৰীক্ষা পাতিব লাগে, পৰীক্ষা পাতিলে কি হ'ব, তেতিয়া আমি অৰিজিনেল টেলেণ্টেড ল'ৰা ছোৱালীখিনি গম পাম আৰু কোনটো লাইনৰ কাৰণে সেইখিনি ল'ৰা ছোৱালী উপযুক্ত সেইটো আমি গম পাম। কিন্তু পৰীক্ষা নাপাতি পেলাই যদি অৱশেষত কোভিড ছিটুৱেশ্যন আৰু বাঢ়ি যায় তেতিয়াহ'লেতো চৰকাৰেতো ভাবি চাব ন যে বোৰ্ড এক্সামটো কেঞ্চেল কৰিব লাগে, এতিয়া আৰু পৰীক্ষা পাতাৰ মানে ছিটুৱেশ্যনত নাই, যদি কোভিডটো মাইনাছ হৈ থাকে, ছিটুৱেশ্যন মাইনাছ হৈ থাকে, তেতিয়াহ'লে নিশ্চয় পৰীক্ষাটো পাতাটো মই অতিকে ভাল বুলি ভাবোঁ, কাৰণ বহুতো ল'ৰা ছোৱালীয়ে সপোন দেখি আছে যে মই এটা মেট্ৰিকত ভাল ৰিজাল্ট কৰিম বা হাই ছেকেণ্ডাৰীত ভাল ৰিজাল্ট কৰিম। যদি আপোনালোকে কিভাবে কমেণ্ট কৰি পেলাই জনাওক, আৰু মোৰ নিচিনা আপোনালোকৰ অপিনিয়নটো একে নে বেলেগ এটা গঠনমূলক অপিনিয়ন দিব বুলি মোৰ কমেণ্ট বক্সত আশা থাকিলে। যদি আজি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ আৰু শেষত ৰিয়েলিষ্টিক আছাম ছাবস্ক্ৰাইব কৰাৰ কাৰণে একেবাৰে নাপাহৰিব। ভগৱানক এটাই প্ৰাৰ্থনা কৰিছোঁ কোভিড ছিটুৱেশ্যন পূৰা কমাই দিয়া, যাতে মেট্ৰিক আৰু হাই ছেকেণ্ডাৰী এক্সামিনেশ্যনখিনি ধুনীয়াকৈ চৰকাৰ আৰু শিক্ষা বিভাগে পাতিব পাৰে, আৰু আমাৰ যিখিনি টেলেণ্টেড ল'ৰা ছোৱালী আছে তেখেতসকলৰ যাতে মনোকামনাটো পূৰণ হয়, যাতে তেখেতসকলে এটা ভাল ৰিজাল্ট কৰিব পাৰে আৰু ভৱিষ্যতে এজন ভাল মানুহ হৈ পেলাই, এজন সুনাগৰিক হৈ পেলাই যাতে আমাৰ অসমখনক বিশ্ব দৰবাৰত উজ্বলাই তুলিব পাৰে। ধন্যবাদ। জয় অসম।